ককায়েকে ভনীয়েকক নামকাৰি মাতিলে গালি পাৰা যেন লাগে। ভণ্টি, এতিয়া ভণ্টি হিচাপে মই আপোনাক গিফ্ট এটা ডিমাণ্ড কৰিব পাৰোনে? ভনীয়েকেও কিন্তু ককায়েকক আপুনি বুলি মাতিলে আচহুৱা যেন লাগে। ঠিক আছে, তই খোৱা বোৱা ভালকৈ কৰিছনে? ঠিক আছে দে, ভালকৈ থাকিবি। থৈছোঁ দেউতা। এয়া আপোনাৰ চেনি নিদিয়া লাল চাহ, আৰু মা এয়া আপোনাৰ। তোমাৰ চাহকাপো লৈ নাহিলা কিয়? নাই মা, মই এতিয়াই চাহ নাখাওঁ। অ' মা, হা, ভাতৰ যোগাৰ মই কৰোঁগৈনে? তুমি চব্জিখিনি কাটাই গৈছোন, মই গৈ আছো, যোৱা। হেৰি, ছোৱালীজনীৰ বিষয়ে কিবা ভাবিছেনে? মানে তাইৰ এই ঘৰখনত বৰ্তমান পৰিচয় কি কওকচোন? তাই আলহীৰ ছোৱালী, বোৱাৰী নে কি? তোমাৰ ল'ৰাই লৈ আহিছে যেতিয়া, বোৱাৰী। মোৰ ল'ৰা? অ', ল'ৰাই বেয়া কাম কৰিছে যেতিয়া, মোৰ ল'ৰা। আৰু কাইলৈ যেতিয়া এটা পুৰস্কাৰ পাব, তেতিয়া আপোনাৰ ল'ৰা। আপোনালোক মতা মানুহবোৰ এনেকুৱাই, ল'ৰা ছোৱালীৰ বেয়াখিনি মাকৰ ওপৰত জাপি দি ভালখিনি নিজে লয়। কি ভাবিছে, কিবা চিন্তা কৰিছেনে ইহঁতৰ বিষয়ে? তুমিয়েই কোৱা কি কৰিব লাগে। ছোৱালীজনী যেতিয়া লৈ আহিলেই, এতিয়া আৰু ঘূৰাই পঠিওৱাৰ প্ৰশ্নই উঠিব নোৱাৰে। গতিকে মোৰ মতে সোনকালে বিয়াখন পাতি পেলোৱাই ভাল, তেতিয়া অন্ততঃ ছোৱালীজনীয়ে সেন্দুৰখন ল'ব পাৰিব। মোৰ মতেতো কামবিলাক নহ'লেই, গতিকে তুমিয়েই প্লেন কৰা কি কৰিবা, কেনেকে কৰিবা, মই আছো তোমাৰ লগত। বুজিছো, ল'ৰাটোৱে কৰা ফুলৰ শাস্তি আপুনি অকল তাকেই দিব খোজা নাই, মোৰ গাটো জাপি দিব বিচাৰিছে। ঠিক আছে, অ' আইতা, এদিন মিঠাই খালে একো নহয়, খাওক। মিঠাই খোৱাই খোৱাই মোক মাৰিব খুজিছ? একো নহয়, খাওকচোন, আপোনাক আমি কিয় মাৰিম বাৰু? আমাৰ সকলোৰে অলপ অলপ আয়ুস দি আপোনাক বহুত দিনলৈ জীয়াই ৰাখিম। নেলাগেও বোপাই, দীঘলীয়া জীৱন এটা বৰ সুন্দৰকৈ কটালোঁ। লোভ লালসা মোৰ একো নাই, তহঁত সকলো ভালে কুশলে থাক দেই বোপাই। প্ৰবাল, তোমাৰ খবৰটো শুনি বৰ ভাল লাগিল। বিয়াৰ তাৰিখ কেতিয়া ঠিক কৰিলা? এই মাহৰ 20 তাৰিখে। সময় দেখোন নাইয়ে, ইমান সোনকালে বিয়াৰ যোগাৰ কৰিব পাৰিবা? বিয়া বুলি তেনেকুৱা একো এৰেঞ্জ কৰা নাই, কোৰ্ট মেৰেজহে হ'ব, ঘৰৰ সকলোৱে মিলি এসাঁজ খাম। ভেকুলী বিয়া পতা দিলি যে, আমি দেখোন বিয়া বুলি একো ফূৰ্তি ফাৰ্তা কৰিবই নাপাম। আইতা, ছোৱালীজনীয়ে নিবিচাৰে ধুমধামেৰে বিয়া পতাটো, সেইকাৰণে তাইৰ কথাটোকে মানি লৈ এনেকৈ বিয়া পতাৰ সিদ্ধান্ত ল'লোঁ। ভালেই কৰিলা প্ৰবাল, তুমি যে তাইৰ কথা মানি ল'লা মই বৰ ভাল পাইছোঁ। বুজাবুজি থাকিলেহে সংসাৰ সুখৰ হয়, জোৰকৈ সুখ আদায় কৰিব নোৱাৰি। আপোনালোকে আশীৰ্বাদ কৰিব।
আমি যাতে সদায় সুখী থাকিব পাৰোঁ। আমাৰ আশীৰ্বাদ সদায় আছে বোপাই। আপুনি আজিয়ে কিয় যাবলৈ ওলাল? অন্ততঃ ছোৱালীজনীৰ বিয়াৰ দিনটোলৈকে থাকি যাওক। যাম দিয়ক, ভাবিছোঁ অহা সপ্তাহ ছোৱালীজনীক চিকিৎসাৰ কাৰণে বাহিৰলৈ লৈ যাম। অলপ টকা পইচাৰতো যোগাৰ কৰিব লাগিব। এইকেইদিন তাই ইয়াতে থাকক, যিদিনাখন যাবগৈ তাৰ আগদিনাখন মোমায়েকে থৈ আহিব, আৰু লাগিলে লগত ময়ো যাম। বেমাৰী ছোৱালীজনীক ৰাখিবলৈ একো অসুবিধা নাপাব জানো? অসুবিধা কিহৰ, দেখাততো তাইৰ একোৱেই নাই। থাকক দিয়ক তেনেহ'লে, পাল্কীৰ বিয়াখনত থাকিলে অন্তত তাইৰ মনটো অলপ ভাল লাগিব। টকা আমাৰ ফালৰ পৰা 1,00,000 দিম, আপুনি আৰু অলপ যোগাৰ কৰিব। সন্মুখত বিয়াখন আছে, অসুবিধা নহ'ব? অনুষ্টুপীয়া বিয়াখনত কেইটকানো খৰচ হ'ব, তাইৰ গহনা গাঁঠৰি আছেই। ল'ৰাই দহাই দহাই আমাক কৈছে তাইৰ লগত যাতে কাপোৰ কানি ফাৰ্নিচাৰ আদি একো নিদিওঁ। পাল্কী সঁচাই বৰ ভাল ল'ৰা এটা পালে। মই ভগৱানক তাকেই খাটি আছোঁ, ল'ৰাটোৰ ফালৰ পৰা তাই যাতে অকণো দুখ নাপায়। এবাৰ কষ্ট পোৱা ছোৱালী নহয়, আকৌ দুখ পালে তাই জীয়াই থাকিব কেনেকৈ? ভাল হ'ব ভাল হ'ব, অযথা চিন্তা কৰাৰ কোনো দৰকাৰ নাই নহয়। বাৰু মই উঠো, ছোৱালী দুজনী বে ক'লৈ গ'ল? তই কি ভাব, অনিৰ্বাণে তোৰ লগত কিয় এনেকুৱা কৰিলে? সেইটোৱে মোৰ কাৰণে ৰহস্য বাইদেউ। মানুহে কয় নহয়, নোপোৱাৰ দুখতকৈ পাই হেৰুৱা দুখ বহুত বেছি। অনিৰ্বাণৰ ক্ষেত্ৰতো তেনেকুৱাই হ'ল, কেতিয়াও পাহৰিব নোৱাৰা দুখ দি গ'ল। তোৰ লগত কেতিয়াবা এনেকুৱা ধৰণৰ কথা পাতিছিল নেকি যে এইটো কাৰণত সি তোৰ পৰা আঁতৰি যাব বিচাৰে? তেনেকুৱা একো ইংগিতেই দিয়া নাছিল। নিশ্চয় সেই ছোৱালীজনীয়ে বদমাছ, তাই বুদ্ধি কৰি অনিৰ্বাণক হাত কৰি ল'লে। মই তেনেকে নাভাবোঁ বাইদেউ, হয়তো দুয়ো প্ৰেমত পৰিছে, প্ৰেমটো অন্ধই। আৰু তোৰ লগত যি আছিল সেয়া কি? সেয়া হয়তো প্ৰেম নাছিল, আৰু থাকিলেও নিশ্চয় অন্ধপ্ৰেম নাছিল। অনিৰ্বাণে মোক বৰ আঘাত দিলে। তই এতিয়া সেইবোৰ মনৰ পৰা মুচি পেলা, তোৰ কাৰণে যিটো সম্বন্ধ আহিছে সেইটো আনন্দ মনে স্বীকাৰ কৰি ল। স্বীকাৰ কৰাৰ বাহিৰে মোৰ আৰু উপায় নাই বাইদেউ। মই মোতকৈ বেছি মা দেউতাৰ কথা ভাবোঁ। ভাল কৰিছ, সেই ল'ৰাজনৰ লগত বিয়া হৈ যোৱাৰ পিছত তই দেখিবি অনিৰ্বাণ তোৰ মনৰ পৰা কৰ্পূৰ উৰি যোৱাৰ দৰে নিশ্চিহ্ন হৈ উৰি যাব। বুকুৰ মাজত হৃদয়ৰ কুহে কুহে সোমাই থকা অনুভৱবোৰ জানো মানুহে সহজে পাহৰিব পাৰে। পাৰে পাল্কী, সেইকাৰণে মানুহে হাজাৰ দুখ পোৱাৰ পিছতো জীয়াই থাকে। বাইদেউ ব'ল ঘৰলৈ যাওঁ, মই বৰ কষ্ট পাইছোঁ। তুমি যাব পাৰিবানে বাইদেউ? পাৰিম, ব'ল। ব'লা। অৱশেষত মই আপোনাৰ পত্নীৰ মৰ্যাদা পালোঁ। মাধু, তুমি সুখী নে? বহুত। মই তোমাক গুৱাহাটীলৈ লৈ যাম। কোম্পানী চাকৰি যদিও মোটামুটি ভাল দৰমহাই পাওঁ, গতিকে তাত আমি থাকিবলৈ অসুবিধা নহ'ব। প্লিজ এতিয়াই মোক ইয়াৰ পৰা লৈ যোৱাৰ কথা নাভাবিব। কিয়? মোৰ ইয়াত বৰ ভাল লাগিছে, মা দেউতাই মোৰ ইমান কেয়াৰ লয়। আপুনি সপ্তাহে সপ্তাহে আহি থাকিব। তুমি যে মোৰ ভাঙি যাব ধৰা ঘৰখন জোৰা লগাব পাৰিলা, তাৰ বাবে মই বহুত সুখী। আমি বহুতৰ অন্তৰত দুখ দিছোঁ, এতিয়া যাতে আমাৰ কাৰণে আৰু কোনেও দুখ নাপায় তাৰ প্ৰতি আমি চকু ৰাখিব লাগিব। বোৱাৰী! গৈছোঁ মা। মায়ে যে মোক বোৱাৰী বুলি মাতিলে ইমান ভাল লাগে।
কিয় এনেকুৱা ব্যৱহাৰ কৰিছা? তেওঁৰতো একো দুখ নাই। তেওঁ লগত এনেকুৱা ব্যৱহাৰ কৰি ময়ো শান্তি পোৱা নাই। তেনেহ'লে নিবিৰ মোৰ পৰা আঁতৰি থকাটো মই বিচাৰোঁ। আপোনালোকৰ আশীৰ্বাদ শিৰত লৈ ৰং চেনেলে অতিক্ৰম কৰিলে গৌৰৱোজ্জ্বল আঠোটা বৰ্ষ। গীত, নৃত্য আৰু অভিনয়েৰে বৰ্ষপূৰ্তিৰ এক বৰ্ণাঢ্য অনুষ্ঠান উপভোগ কৰক 1 অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল ৰঙত। তুমি কেনেকুৱা কথা কৈছা এইবিলাক? মই তোমাক বিচাৰি আহি ভুল কৰিছো নেকি? মোৰ পিছে পিছে যে ঘূৰি ফুৰিছা, কি আছে তোমাৰ? পঢ়ি আছা, চাকৰি পোৱানে নাই ঠিক নাই? মোক বিয়া কৰাই নি তোমালোকৰ গাঁৱৰ পথাৰত ঘূৰি ৰুব পঠিয়াবা নেকি? তুমি কেনে ব্যৱহাৰ কৰিছা? মই আচৰিত হৈছো। এনেকুৱা ব্যৱহাৰ মই আগতে কৰিব লাগিছিল। তোমাৰ লগত মই একো সম্পৰ্ক ৰাখিব নোখোজো। প্লিজ মোক বিচাৰি নাহিবা। গুচি যোৱা, গুচি যোৱা ইয়াৰ পৰা। কণিকাৰ কি হৈছে? ইমান আপছেট! তাইৰ পৰা এনে ব্যৱহাৰ পাম বুলি মই কল্পনা কৰা নাছিলো। ময়ো আচৰিত হৈছো। আগতে তোৰ কথা ইমান ভালকে কয় আৰু আজি হঠাৎ। আজি মা দেউতা থকা হলে কিমান লাজ পালোহেঁতেন। তই বচোন। বা তুমি নিবিড়দাৰ লগত কিয় এনেকুৱা ব্যৱহাৰ কৰিছা? তেওঁৰতো একো দুখ নাই। তেওঁ লগত এনেকুৱা ব্যৱহাৰ কৰি ময়ো শান্তি পোৱা নাই। তেনেহ'লে নিবিৰ মোৰ পৰা আঁতৰি থকাটো মই বিচাৰোঁ। আৰু মই জানো নিবিৰ ইমান সহজে আঁতৰি নাযায়। কিন্তু নিবিৰদা তোমাৰ পৰা আঁতৰি যোৱাটো কিয় বিচাৰা? মইনো আৰু কিমান দিন জীয়াই থাকিম? এইবোৰ তুমি কি কৈছা? মই আৰু এই পৃথিৱীৰ কেইদিনমানৰ বাবেহে আলহী। এই অমংগলীয়া কথাবোৰ নকবাচোন, তোমাৰ বেমাৰ হৈছে, ভাল হৈ যাব। এইটো মোৰ ভাল হৈ যাব পৰা বেমাৰ নহয় পালকি। আৰু মোৰ দেউতাৰ হাতত ইমান টকা নাই যে মোক ট্ৰিটমেণ্ট কৰাব আমেৰিকা লৈ যাব। তুমি মিছাই এইবোৰ চিন্তা কৰিছা, তোমাৰ তেনেকুৱা একো হোৱা নাই। সৰু সুৰা কিবা এটা হৈছে আৰু। সৰু সুৰা কিবা এটা হ'লে কেঞ্চাৰ হস্পিটেললৈ লৈ যায় নেকি? ভিতৰলৈ সোমোৱাৰ অনুমতি পামনে? দেউতা ক'ত গ'ল? নতুনকৈ গল্পৰ কিতাপ এখন ছপাব, তাৰে কামত ব্যস্ত হৈ আছে। তোৰ মোৰ ওপৰত এতিয়াও খং কমাই নাই নেকি? তই কেতিয়াবা কাৰোবাৰ কথা ভাব জানো? তোৰ নিচিনা ছেলফিছ এটাৰ ওচৰত এইবোৰ কথাৰ কিবা মূল্য আছে? বুজিলো, খং এতিয়াও কমাই নাই।
আহো দে ৰ। ঠিক আছে, তোৰ যিমান গালি পাৰিবলৈ মন আছে এতিয়াই পাৰ, আজিয়ে শুনি শেষ কৰোঁ। তোক গালি দিবলৈ মই তোৰ কোন হয়? তই মোক দাদা বুলি নাভাবিলেও মই তোক এতিয়াও হনি বুলিয়েই ভাবি আছো। সম্বন্ধ গঢ়াটো বহুত সহজ অনিৰ্বাণ কাশ্যপ, কিন্তু ইয়াক বচাই ৰখাটো বৰ কঠিন। মই তোৰ বিয়াৰ খবৰ ল'বলৈ আহিছিলোঁ। বিয়া হ'ব, এজনক বিয়া হ'ম বুলি কথা দিছোঁ যিহেতু সেইজনৰ লগতেই বিয়া হ'ম। আনৰ নিচিনা ৰূপক কোঁৱৰ পালেও পলাই গুচি যাব নোৱাৰোঁ। হ'ব দে, আৰু কিমান কথা শুনাও। অকল মোৰ বিয়াৰহে খবৰ ল'লি যে, পালকিৰো বিয়া, তাইৰ খবৰ নল? সেই সাহস মই কোনোদিনে কৰিব নোৱাৰোঁ। ব, মই চাহ কৰোঁ। ৰচোন বনা কথা পাতো। চাহ খাই খাই কথা পাতিব নোৱাৰি বুলি ক'ৰবাত কথা আছে নেকি? ব, চিকিৎসা কৰালে ভাল হ'ব জানো? মা, সোনকালে চিকিৎসা কৰালে কিয় ভাল নহ'ব? আৰু কেঞ্চাৰ ফাৰ্ষ্ট ষ্টেজতে পালে ভাল হয়। ৰং চেনেলে অতিক্ৰম কৰিলে গৌৰৱোজ্জ্বল 8টা বৰ্ষ। নৱবৰ্ষৰ প্ৰাক্ষণত মনোৰঞ্জনৰ এক বৰ্ণাঢ্য অনুষ্ঠান উপভোগ কৰক 1 অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল ৰঙত। পালকি, তুমি যে আমাক বৰদেউতা বৰমা বুলি মাতা, শুনিবলৈ বৰ কিবা লাগে জানানে? তাকে, কথাটো ময়ো ভাবিছো। আজিৰ পৰা তুমি আমাক দেউতা মা বুলি মাতিবা। ৰাইট। বৰমা, কৰবালৈ গৈছিলে, কাম এটাত গ'লো। তুমি? টিউশ্যনলৈ গৈছিলোঁ। দেউতা, বৰদেউতা ভালে আছেনে? আছে। মই আহো, যোৱা। পালকি, তুমি যদি বেয়া নোপোৱা মোক তুমি মা বুলিয়েই মাতিবা। হ'ব, যোৱা। ইমান ডাঙৰ বেমাৰ এটা হৈ আছে, সেই ছোৱালীজনীক জানি শুনি তই? মা, বেমাৰটো তাই নিজে চপাই লোৱা নাই নহয়। আৰু তাই নহয় যদি মোৰ হ'লহেঁতেন তেতিয়া? এতিয়া তই কি ভাবিছ? তাইৰ দায়িত্ব মই ল'ম বুলি ভাবিছোঁ। এতিয়া কণিকাক তই বিয়া কৰাবি?
কিন্তু আইতা, দেউতাকৰ ইমান সামৰ্থ্য নাই যে তাইক বাহিৰলৈ চিকিৎসা কৰাব নিব পাৰিব, আৰু মই যদি তেওঁলোকক পইচা দিওঁ এতিয়া তেওঁলোকে নল'ব। সেয়েহে কণিকাক মই বিয়া কৰাই পত্নীৰ স্বীকৃতি দি চিকিৎসা কৰাব বিচাৰোঁ। চিকিৎসা কৰালে ভাল হ'ব জানো? মা, সোনকালে চিকিৎসা কৰালে কিয় ভাল নহ'ব? আৰু কেঞ্চাৰ ফাৰ্ষ্ট ষ্টেজতে পালে ভাল হয়। তোৰে কথাষাৰ শুনি মই বৰ ভাল পাইছোঁ। বিপদত পৰা ছোৱালীজনী এৰি থৈ নাহি সেই বিপদটোৰ পৰা যে উদ্ধাৰ কৰিব খুজিছ, সেইকাৰণে মই বৰ শান্তি পাইছোঁ। কিন্তু ইমানবোৰ চৰ্ত ৰাখি তই কিয় বিয়া কৰাবলৈ ওলাইছ? প্ৰথমতে তাইক চিকিৎসা কৰা, তাই সুস্থ হৈ উঠক, তাৰপিছত ভালদৰে বিয়া পাত। তোমাৰ কথাৰ অৰ্থ মই বুজি পাইছোঁ মা, কিন্তু পৰিস্থিতি ইমান সহজ হৈ থকা নাই, সেইবাবে মই এনে এটা সিদ্ধান্ত লৈছোঁ। চা বাবা, ভনীয়েৰৰ কথাটোত ঘৰখনে এটা শোক পাইছে, এতিয়া তয়ো যদি এই কথাটোৱে আমাৰ সন্মানহানি নকৰে মা, বৰঞ্চ বহাবহে। তেনেহ'লে দেউতাৰক ফোন কৰি মাতি পঠিয়া। আইতা, আমি যিমান পাৰোঁ সোনকালে কিবা এটা ডিচিশ্যন ল'ব লাগে, নহ'লে দিনক দিনে কণিকা অসুস্থ হৈ পৰিব। মই নাজানো তহঁতে এইবোৰ কি সিদ্ধান্ত ল'ব ওলাইছ। মা, মোৰ ওপৰত তোমাৰ বিশ্বাস নাই? তোৰ ওপৰত কিয় বিশ্বাস নাথাকিব? তেনেহ'লে প্লিজ মোক সহযোগ কৰা। সোনকালে চিকিৎসা কৰোৱাটো খুবেই প্ৰয়োজন। মই শুনিছোঁ কেঞ্চাৰ হেনো মানুহৰ দেহৰ বাকীবোৰ অংশলৈ খুব সোনকালে বিয়পি যায়। সেইকাৰণে কণিকাক সোনকালে দিল্লীলৈ লৈ যোৱাটো সিদ্ধান্ত ল'লোঁ। মই ল'ৰাটোৰ কথাত আচৰিত হ'লোঁ। তাইৰ কেঞ্চাৰ বুলি জানিও বিয়া পতাৰ কাৰণে মোক জোৰ কৰিছে। নিবিড় সঁচাই ভাল ল'ৰা, আজিৰ যুগত এনে এটা ল'ৰা পাবলৈ টান। তাইৰ বাৰ কপালত কি আছে তুমি ভাবানে বাৰু? ই কথাটো ঠিকেই ভাবিছে বুলি মইতো একো ভুল দেখা নাই খুৰাইদেউ। কণিকা বিপদত পৰা দেখি যদি নিবিড়ে এৰি থৈ আহিলেহেঁতেন তেতিয়াহ'লে ভুল হ'লহেঁতেন। এনেকুৱা ঘটনা যিকোনো মানুহৰ জীৱনত ঘটিব পাৰে, মোৰ মতে নিবিড়ে সঠিক সিদ্ধান্তই লৈছে। এৰা, ছোৱালীজনী ভাল হ'লেই হয় আৰু। কারে আগবড়ালে প্রেগা নিউজ, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, ট্রেন্ডস, দ্য নেক্সট সেনভারনা, ইন্টেলিজেন্ট বাই ডিজাইন আর নিহার জ্যাসমিন।